हेलो फ्रेंड्स আপোনালোকে হয়তো বহুতে অসুবিধা পাইছে এপ্লাই কৰোতে ৰেজিষ্টাৰ হোৱা নাই নিউ ৰেজিষ্টাৰ কৰাৰ পিছত আকৌ এটা পপ আপ উইন্ডো শো কৰিছে এনেকুৱা উইন্ডো শো কৰিছে যে লগিং অলৰেডি ৰেজিষ্টাৰ্ড ক্যান্ডিডেট দিস credentials do not match our records এনেকুৱা দেখা পাইছে আপোনালোকে নিশ্চয় তো ইয়াৰ কাৰণে এখিনি সমস্যাৰ সমাধানৰ কাৰণে আপোনালোকে লগইন কৰিব এখন পেজত আহিব আহিখনে এইবিলাক দেখিব যিসকল প্ৰাৰ্থীয়ে পূৰ্বে এপ্লিকেশন পৰ্টেলত পঞ্জীয়ন কৰিছে তেওঁলোকৰ লগইন আইডি পঞ্জীয়ন বা মোবাইল নম্বৰ যোনটো আছে এই বিজ্ঞাপন দিয়া সমূহৰ লগে লগে হি আবেদন কৰিব পাৰিব আৰু ইনষ্ট্ৰাকশন কেইটামান দিছে যে ক্যান্ডিডেট মাষ্ট ফলো দা ফলোইং স্টেপ ডিউৰিং সাবমিশন অফ অনলাইন এপ্লিকেশন প্ৰাৰ্থীসকলে অনলাইন আবেদন দাখিল কৰাৰ সময়তে নিম্নলিখিত পদক্ষেপবোৰ অনুসৰণ কৰিব লাগিব আৰু ইয়াতে এটা কথা ধ্যান কৰিব ৰেজিষ্টাৰ কৰোতে যোনটো মোবাইল নম্বৰ দিব আপুনি ভ্যালিড মোবাইল নম্বৰ দিব আপোনাৰ হেডফোন মোবাইল নম্বৰ আপুনি ৰিকুইটমেন্ট আপুনি মানে প্ৰাৰ্থী মানে শেষ নোহোৱালৈকে যে নিযুক্তি প্ৰক্ৰিয়া শেষ নোহোৱালৈকে আপোনাৰ হেডফোন নম্বৰ থাকিবই লাগিব আৰু সেইখন আইডি থাকিবই লাগিব তো এপ্লাই অনলাইনত ক্লিক কৰিব এপ্লাই অনলাইনত ক্লিক কৰাৰ লগে লগে এখন পেজ খোল খাব কমন এপ্লিকেশন পৰ্টেলত আপোনালোকে লগইনত ক্লিক কৰিব লগইনত ক্লিক কৰাৰ লগে লগে এখন পেজ খোল খাব লগইন ৰেজিষ্টাৰ্ড মানে অলৰেডি ৰেজিষ্টাৰ্ড ক্যান্ডিডেট যিসকল আগতে ৰেজিষ্টাৰ কৰিছে ইয়াতে APREC নাম্বাৰটো দি দিব আৰু ইয়াতে আপোনালোকে মোবাইল নম্বৰ যোনটো ভ্যালিড মোবাইল নম্বৰ আপোনাৰ যোনটো দি ৰেজিষ্টাৰ কৰিছে ভ্যালিড মোবাইল নম্বৰটো দি দিব আৰু আপুনি তলত আপুনি ডেট অফ বাৰ্থ ইয়াৰ আৰু এইটো আপোনালোকে ভালকৈ দি দিব মানে বয়সটো ঠিক অনুযায়ী দি দিব তো মই দি আছো মোবাইল নম্বৰ আপোনালোকক দেখাই আছো ডেমোৰ কাৰণে কেনেকুৱা হয় আপোনালোকে কেনেকুৱা ভুল পাইছে কি মিস্টেক পাইছে এটো আপোনালোকক লাইভ প্ৰুফ দেখাবলৈ আপোনালোকক লৈ আহিছো তো মই ডেট অফ বাৰ্থটো দি আছো এটো মোৰ ডেট অফ বাৰ্থ নহয় বেলেগৰ মই দি আছো মানে এনে আইডিয়া কৰি দি আছো আৰু নাম্বাৰ এটা দি আছো তো আপোনালোকে নিশ্চয় গম পাইছে এখন সাৰ্চ কৰাৰ লগইন কৰাৰ লগে লগে এনেকুৱা এখন পেজ খোল খাইছে দিস credentials do not match our records তো মানে এইখন মোবাইল নম্বৰ আমাৰ তাত ম্যাচ কৰা নাই আমাৰ ৰেকৰ্ডৰ লগত কোনো ম্যাচ কৰা নাই ৰেকৰ্ড মানে কি যে আমাৰ যোনখিনি মানে সঞ্চয় কৰি ৰখা হৈছে এপ্লিকেশন যোনখিনি এপ্লাই কৰিছে এই এপ্লাইখিনিৰ মানে লিষ্টত আপোনালোকৰ এইখন নম্বৰ মিল মানে খোৱা নাই আৰু নাই ইয়াতে তো আপোনালোকে নিশ্চয় গম পাইছে এইখন মোবাইল নম্বৰত কোনো ৰেজিষ্টাৰ কৰা নাই আসাম পুলিচত মানে কোনো এপ্লাই ৰেজিষ্টাৰ কৰা নাই নতুন ৰেজিষ্টাৰ কৰা নাই তো নতুন ৰেজিষ্টাৰ কৰিব লাগিব আপোনাৰ নিশ্চয় আপুনি মানে ৰেজিষ্টাৰ কৰোতে আপোনাৰ নাম্বাৰখন কিবা উলট পালট হৈছে ভুল হৈছে এই কাৰণতে এনেকুৱা দেখাইছে তো মই আপোনালোকক ডেমো দেখাৱাৰ কাৰণে এটা মানে ভিডিও এটা বনাইছো মানে নিজে ট্ৰাই কৰিছো মোৰ নিজৰ মোবাইল নম্বৰটো দি দিম নিজৰ মোবাইল নম্বৰ আৰু মোৰ ডেট অফ বাৰ্থ সম্পূৰ্ণ দি দিয়াৰ পিছতে আপোনালোকে দেখা পাইছে এতিয়া লগইন হৈ গল লগে তো নিশ্চয় গম পাইছে লগইন কেনেকৈ হল আপোনালোকৰ শুদ্ধ নম্বৰ থাকিব লাগিব বৈধ নম্বৰ ডেট অফ বাৰ্থ বৈধ থাকিব লাগিব জেন্ডাৰ সব দেখা পাইছে আপোনালোকে নিশ্চয় তো ঠিক এনেকৈ কৰিব আপোনালোকে ভুল নকৰিব উৰা নকৰিব ধীৰে ধীৰে এপ্লাই কৰিব আপোনালোকে যেটো এটো এপ্লাই আপোনাৰ লাইফ পৰিৱৰ্তন কৰিব পাৰে যেনেকুৱা তো অলপ ভাবি চিন্তি কৰিব এখন আকৌ দেখাইছে যে দিস credentials do not match our records আপোনালোকৰ ৰিকুইটমেন্ট আইডি থাকিব লাগিব ভ্যালিড মোবাইল নম্বৰ থাকিব লাগিব